আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা মহা ঔষধি বস্তু আৰু তাৰ পৰা তিনিবিধ আচাৰ বনাম। এয়া হৈছে আমলখি। আমলখি আমাৰ কাৰণে বহুতেই বেছি ভাল, আমাৰ হেয়াৰৰ কাৰণে, স্কিনৰ কাৰণে আৰু মহিলাসকলৰ কাৰণেতো এয়া ছুপাৰ ফুড হয়। আমাৰ ইমিউনিটি বুষ্টাৰৰ কাম কৰে। গতিকে ইয়াৰ কথা কৈতো শেষেই কৰিব নোৱাৰি। সেয়ে ভাবিলোঁ আজি আপোনালোকক এই আমলখিৰে তিনিবিধ আচাৰ বনাই দেখাম। যিসকলে মিঠা ভাল পায় তাৰ বাবে মিঠা আচাৰ, আৰু যিসকলে মিঠা খাব নোৱাৰে বা ভাল নাপায় তেওঁলোকৰ কাৰণে নিমখীয়া আচাৰ, আৰু এটা হৈছে মিঠা আৰু নিমখীয়া দুইটাই থাকিব। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। মই পৰিস্মিতা ৰেচিপিছ এণ্ড লিভিঙত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু অলৰেডি যিসকলে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বেছি ধন্যবাদ জনাইছোঁ। আজি তিনিবিধ আমলখিৰ আচাৰ বনোৱা দেখুৱাম, আৰু তাৰ বাবে মই লৈছোঁ 2 কেজি আমলখি। এই আমলখিখিনি ভালদৰে ধুই লৈ লৈছোঁ, আৰু পৰাপক্ষত চাব দাগ নাথাকা ধুনীয়া আমলখি ল'ব আচাৰৰ কাৰণে। আৰু এতিয়া আমলখিখিনি আমি ষ্টিম কৰি ল'ম। পানীত সিজালে আমলখিৰ নিউট্ৰিশ্যনটো গুচি যায়, গতিকে মই ষ্টিমে কৰিম। অলপ অলপকৈ 3বাৰ মই আমলখিখিনি ষ্টিম কৰিম, কাৰণ এবাৰতে নহ'ব। আমলখিখিনি আমি 10-15 মিনিট ষ্টিম কৰিলে হৈ যাব। একেবাৰে বহুত বেছি সিজাবও নালাগে, যাতে ছফ্ট হৈ যায়, আমি গুটিটো উলিয়াব পাৰোঁ, সেনেকুৱাকৈ সিজালে হৈ যাব। মাজতে 10 মিনিট পিছত এবাৰ চাব, যদি নাই সিজা তেতিয়াহ'লে আৰু অলপ সময় দিব। ইয়াৰে এটা বেচ সিজোৱা হৈ গৈছে। মই আমলখিখিনি দি মিঠা আচাৰ বনাম। প্ৰথম এইখিনি হ'ব আধা কিলোমান, আৰু ইয়াতে মই কাটা চামুচেৰে এনেকৈ ফুটা কৰি দিছোঁ। যদি এনেকুৱা কৰোঁ তেতিয়া যিটো মিঠা আচাৰ বনাম মিঠাখিনি ভিতৰলৈও সোমাই যাব। এই আমলখিৰ মিঠা আচাৰ বনাম যিহেতু গুড় লাগিবই। ইয়াতে গুড় মই মিহি মিহিকৈ কাটি লৈছোঁ, নাইবা আপোনালোকে গুড়া গুড়ো ল'ব পাৰে। ইয়াতে টোটেল 1.5 কাপ গুড় লাগিছে। আৰু আমলখিখিনিও যিটো আমি ফৰ্কেৰে ফুটা কৰি লৈছিলোঁ সেইখিনি কেৰাহী এটাত দিছোঁ। এইখিনি প্ৰায় আধা কিলো হ'ব, আৰু ইয়াতে 1.5 কাপ গুড়ো দি দিছোঁ। আৰু এতিয়া এইখিনি ল' ফ্লেমত আমি গেছত লাৰি থাকিব লাগিব। অলপ সময় পিছতে দেখিব ইয়াৰ পৰা গুড়খিনি পানী এৰিব। ইয়াতে কোনো পানী ব্যৱহাৰ কৰিব নালাগে, লাহে লাহে গুড়খিনি নিজেই গলি যাব। আৰু এইখিনি 20 মিনিট হৈছে, দেখিছে আমলখিৰ কালাৰটো অলপ অলপ চেঞ্জ হৈছে, আৰু 10 মিনিট লাগিব। টোটেল এইখিনি আধা ঘণ্টা লাগিছে। কালাৰটো যেতিয়া চেঞ্জ হয় একদম ডাৰ্ক কালাৰ আহি যাব আমলখি, তেতিয়া গম পাব হৈ গৈছে। আৰু এইখিনি কিন্তু বনাওঁতে মাজে মাজে লাৰি দি থাকিব, কাৰণ গুড় থাকে, তলিত লাগি যাব পাৰে। আৰু গেছৰ ফ্লেম ল'তে ৰাখি কৰিব। আৰু এয়া আমাৰ মিঠা আমলখিৰ আচাৰ ৰেডি। আৰু এই আমলখিৰ মিঠা আচাৰটো 1 মাহলৈ ভালে থাকে। 3 দিন পিছত আপোনালোকে খাব পাৰিব। আৰু ইয়াত মাত্ৰ 2টা বস্তুৱে ব্যৱহাৰ কৰিছোঁ, গুড় আৰু আমলখি। এতিয়া হওক নিমখীয়া আমলখিটোৰ আচাৰ কি ধৰণে বনাওঁ চাওঁ। ইয়াৰ বাবে 1.5 কিলো আমলখি লৈছোঁ, আৰু এইখিনিও ষ্টিম কৰি লৈছোঁ। আৰু এয়া দেখিছে ষ্টিম এনেকৈয়ে কৰিব, যাতে আপোনালোকে আমলখিটো হাতেৰে ধুনীয়াকৈ গুচাই গুটিটো এৰাব পাৰে। আৰু এইখিনি আমি এই ধৰণে কাটি লৈ গুটিটো এৰুৱাই লৈছোঁ। আৰু আমলখিখিনি কাটি উঠাৰ পিছত চালনী এখনত ৰ'দত অলপ শুকাব দিছোঁ। 1-1.5 ঘণ্টামান শুকাব দিব, ভাল ৰ'দ হ'লে। নহ'লে ফেনৰ তলত অলপ শুকাব দিব, যিখিনি পানী আছে সিজাওঁতে সেইখিনি যাতে নাইকিয়া হৈ যায়।
ইয়াতে 1 কাপ মিঠাতেল লৈ লৈছোঁ আৰু এইখিনি অলপ গৰম হ'ব দিছোঁ। হাতখন দি চাব, যেতিয়া গৰম গৰম ভাপটো আহিব তেতিয়াই গম পাব আপোনালোকৰ এইখিনি গৰম হৈ গৈছে। আৰু এয়া দেখিছে আমলখিখিনি ষ্টিম কৰাৰ পিছত অলপ দেৰি শুকাব দিছিলোঁ ৰ'দত, যাতে ইয়াতে থকা পানীখিনি আঁতৰি যায় আৰু এইখিনি আমাৰ শুকায়ো গৈছে। আৰু ইয়াতে 1/4 টিস্পুন হিং দি দিছোঁ আৰু তাৰপিছতে আমলখিখিনি লগে লগে দি দিছোঁ আৰু এইখিনি ভালদৰে লাৰি লৈছোঁ। পিছত আমি আৰু অলপ তেল দিম, কিন্তু এতিয়া ইমানখিনিতে বনাই আছোঁ। ইয়াতে এচামুচ নিমখ আৰু এচামুচ হালধি দি দিছোঁ, পিছত প্ৰয়োজন হ'লে নিমখ দি দিম। এতিয়া এচামুচে দিছোঁ আৰু এইখিনি ভালদৰে লাৰি পিনে 5 মিনিট ল' ফ্লেমত ভাজিব লাগিব। তাৰপিছত এইখিনি নমাই থ'ম আৰু এইখিনি আমাৰ 5 মিনিট ভজা হৈ গৈছে। ইয়াৰে 500 গ্ৰাম মই বেলেগ এটা কেৰাহীত ঢালি দিছোঁ, যিটোত আমি মিঠা আচাৰ বনাইছিলোঁ তাতেই দিছোঁ। আৰু এইখিনি দি আমি মিঠা নিমখীয়া আচাৰ বনাম। আৰু এই মিঠা নিমখীয়া আমলখিৰ আচাৰৰ বাবে গুড় লাগিব আধা কাপ আৰু গুড়খিনি গলালৈকে এইখিনি ল' ফ্লেমত আমি থ'ব লাগিব আৰু এইখিনি আচাৰ বনাওঁতে আমি 15-20 মিনিট সময় লাগিব। আৰু ইফালে আমাৰ নিমখীয়া আচাৰখিনি চাওঁ আহক। আৰু এই নিমখীয়া আচাৰখিনিত এতিয়া আচাৰৰ মছলা দিছোঁ। এয়া জিৰা এচামুচ, ধনিয়া 2 চামুচ আৰু চফ 2 চামুচ দিছোঁ আৰু জালুকো 2 চামুচ দি ড্ৰাই ৰোষ্ট কৰি লৈছোঁ 2-3 মিনিট। তাৰপিছত মিক্সিত গুড়া কৰি পাউডাৰ কৰি লৈছোঁ আৰু সেয়া 2 চামুচ দিছোঁ। এয়া আপোনালোকে আচাৰৰ মছলাটো অলপ কম বেছি কৰিব পাৰে, সেয়া আপোনালোকৰ কথা। আৰু ইয়াতেও সেই জিৰা, ধনিয়া, চফ আৰু জালুকৰ গুড়াই দি যি ড্ৰাই ৰোষ্ট কৰি মছলা বনাইছিলোঁ সেয়া এচামুচ দিছোঁ ডাঙৰ চামুচেৰে। লগতে অলপ জ্বলাটো ভাল লাগিব বুলি মই ইয়াতে জালুকৰ গুড়ি অলপ আৰু দিছোঁ। সেইটো আপোনালোকৰ নিজৰ কথা, যেনেকুৱা জ্বলা ভাল পায় সেই হিচাপে দিব পাৰে। যিহেতু এয়া ঘৰৰ খোৱাৰ কাৰণে বনাইছোঁ, সেইকাৰণে মই জলকীয়াৰ গুড়া ইয়াতে ব্যৱহাৰ কৰা নাই। আৰু এয়া আমাৰ মিঠা নিমখীয়া আচাৰখিনিও হৈ গৈছে। অলপ দেৰি ঠাণ্ডা হ'ব থৈ দিছোঁ। 3-4 দিন পিছত এই আচাৰ খাব পৰা হ'ব। আৰু এইখিনি আচাৰ ঠাণ্ডা হৈছে আৰু ইয়াতে ভিনেগাৰ এচামুচ মিক্স কৰি দিছোঁ আৰু যাতে আমাৰ এইখিনি আচাৰ কেইমাহ মানুহ চলি যায়। আৰু ইফালে আমাৰ আমলখিৰ আচাৰখিনিও নিমখীয়া যিখিনি বনাইছিলোঁ সেইখিনিও হৈ গৈছে আৰু সেইখিনিত ভিনেগাৰ এচামুচ মিক্স কৰি দিছোঁ আৰু এইখিনি এটা কাঁচৰ বাচনত উলিয়াই থৈছোঁ। কাৰণ লোহাৰ কেৰাহীত বা এনেকুৱা ধৰণৰ বাচনত আমি যদি মেটেলৰ বাচনত টেঙা বস্তু বেছি সময় থৈ দিওঁ সেয়া বেয়া হৈ যায়। সেইকাৰণে বনোৱা হোৱাৰ পিছত সেইখিনি বেলেগ কাঁচৰ বাচনত উলিয়াই থৈ দিব। এইখিনি আচাৰ এসপ্তাহ পিছত খাব পাৰিব। 3 দিন ভালদৰে ৰ'দত দিম, সেইকাৰণে ডাঙৰ বাটিত থৈছোঁ, বহল বাটিত, যাতে ৰ'দটো ভালদৰে পৰে আৰু মাজে মাজে লাৰি দিব আৰু ওপৰত এখন কটন কাপোৰেদি বান্ধি দিব। মই আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ, গতিকে এই ভিডিঅ'ত দেখুওৱা নহ'ল। ওপৰত এখন কাপোৰ বান্ধি ৰ'দত দিব। সেনেকৈ 3 দিন দিব। আৰু তেল অলপ আমাৰ কম হৈছে, গতিকে ইয়াতে আৰু অলপ তেল দি দিছোঁ। তেল ইমানেই দিব যাতে আচাৰটো তেলত অলপ ডুবি থাকে। এতিয়া
প্ৰথম বনালে অলপমান আচাৰখিনি অলপ বেছি হৈ থাকে, তাৰপিছত লাহে লাহে অলপ কমি যায়। খালি এইটো মন কৰিব যাতে আচাৰ তেলত ডুবি থাকে, তেতিয়াহে বেছি দিনলৈ ভালে থাকিব। আৰু ভালদৰে ৰ'দত শুকোৱা কাঁচৰ বটলত 3 দিন পিছত ভৰাই থৈ দিব। আচাৰ ভালে ৰাখিবলৈ হ'লে মাজে মাজে ৰ'দত দিব, আৰু ৰ'দত দিওঁতে ঢাকনিখন মাৰি কেতিয়াও নিদিব। এখন পাতল কটন কাপোৰেদি বান্ধি পিনে দিব। তেতিয়া ভাপটো যেতিয়া ওলায়, তেতিয়া সেই ভাপটো যদি আমি বটলত ঢাকনিখন মাৰি থওঁ, তেতিয়াহ'লে তাৰ পৰা পানী ওলাব পাৰে। সেইকাৰণে আৰু শুকান চামুচেদি মাজে মাজে লাৰি দিব, আৰু যেতিয়াই ব্যৱহাৰ কৰে শুকান চামুচে ব্যৱহাৰ কৰিব। এইখিনি বস্তু মানি চলিলে আচাৰ বছৰলৈ ভালে থাকে। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ। বাই বাই।